নমস্কাৰ বন্ধু সকল কি খবৰ আপোনালোকৰ আৰু ইয়া দেখিছেনে কলিজা গলিয়াইলে ভিডিঅ' আৰম্ভ কৰিছোঁ আৰু এফালে যাবলৈ ওলাইছোঁ আজি আছে এটা বাৰ্থডে ভতিজা এটা তাৰ বাৰ্থডেলৈ যাবলৈ ওলাইছোঁ আৰু কলিজা গা পা ধুৱাই তাইক উলিয়াই লৈছোঁ লগতে হে গুজিয়া তুমি আৰু কলিজাই আজি মচলা এটা ফ্ৰক পিন্ধিছে ভাইটে ফ্ৰক এটা খাই দিয়াচোন ভালকৈ এটা এইটো মায়ে চিলাই দিয়াছোঁ অকল ইফালে মোক দিয়া এইটো তাইক মই চিলাই দিয়া ফ্ৰক পুৰা কটন হয় যিটো গৰম যে একদম ফ্ৰকটো বহুত ভাল হয় মানে কাপোৰটো ভাল হয় ফ্ৰকটো বহুত ভাল হয় নহয় আছিলে কাপোৰটো বহুত ধুনীয়া কটন হয় আৰু আমাক কলিজা ফুট এটা দি লৈছোঁ মস্তকে ডাঙৰকে দিছোঁ ডাঙৰকে মস্তকে নহয় ডাঙৰকে আৰু আপোনালোকক দেখাই থাকিম ভিডিঅ'টো সকলোকে চাই থাকিব আৰু মই ওলাই লওঁ এতিয়া তাৰ আগতে আপোনালোকক পাৰ্চেল এটা আছে দেখাই লওঁ ৰ'ব দেই আৰু পাৰ্চেল দেখুওৱাৰ আগতে মই কেকটো দেখাই লৈছোঁ তাৰ কাৰণে এই কেকটো বনাইছোঁ ভতিজাটোৱে বিচাৰিছিলে আচলতে জে চি বি ডিজাইনৰ কেক কিন্তু জে চি বি বিচাৰি ক'তো নেপালোঁ ইমান চাইজৰ সেইকাৰণে এইটোকেই বনালোঁ কেনেকুৱা লাগিছে ক'বচোন আৰু ওলাই মেলিয়ে ল'ব দেখিছেনে ওলাই মেলি লৈ বোলো পাৰ্চেল দুটা আহিছে আপোনালোকক দেখাম দেই চাদৰ মেখেলা বনাবলৈ আনিছোঁ মই মিছ'ৰ পৰা আমাৰ ছোৱালীয়ে পাৰ্চেল খুলি খুব ভাল পায় তাইক লাগে মই খুব এইখন এখন শাৰী দিয়ে শাৰী কাপোৰ কিন্তু মেটেৰিয়েলছটো খুব বেছি ধুনীয়া হয় কিন্তু মই ফাৰ্ষ্ট টাইম আনিছিলোঁ দেই সেইটো কাপোৰটো আৰু কমপ্লিট যেতিয়া মোৰ চাদৰ মেখেলা বনাই হ'ব তেতিয়া আপোনালোকক ফুল ভিডিঅ' দিম এইটো ব্লাউজৰ পিচ দিছে দেখিছেনে ব্লাউজৰ পিচটো বহুত ধুনীয়া এইটো ব্লাউজৰ পিচ আৰু আৰু এখন আছে এখন এইখনো কাটি দেখাই মানে আনবক্সিং কৰি দেখাই দিওঁ আপোনালোকক দেৰি হৈছে ফোন নকৰিবাচোন তাই পাৰ্চেল আহিলে ক'ব নোৱাৰ হয় তাইক লাগে অঁ উলিয়াই দিয়া উলিয়াই দেখাই দিয়া তেনেকৈ নিদিয়াই নহয় এডোখৰ বোলো এডোখৰ বোলো দেৰি হৈছে দেৰি হৈছে আৰু এইখন যে আচৰিত ধুনীয়া কালাৰ কেনেকুৱা ধুনীয়া হৈছে চাওক তুমি পাইছেনে চাইনিং চাইনিং একদম মজা মই এইবোৰ চাদৰ মেখেলা বনাবলৈ আনিছোঁ শাৰীবিলাক আপোনালোকক দেখাম মই কেনেকৈ বনাম দেই আৰু ইয়াত ব্লাউজৰ পিচটো যে এইটো কাপোৰটো কিয় বৰ ধুনীয়া ব্লাউজৰ পিচ পাই দিছে অ ব্লাউজৰ পিচটো এইটো চাওক বহুত বেছি ধুনীয়া হয়নে চাওকচোন এখন শাৰী কিন্তু অৰ্ডাৰ কৰিব পাৰে দেই একদম কমতে দুখনৰ ভিতৰত 700 কিমান টকা লৈছে মই ইয়াক দেখাই দিম বাৰু শাৰীকেইখনৰ সেইকেইটা দি দিম আপোনালোকক এইখনৰ লগত এইটো ব্লাউজৰ পিচ আৰু এইখনৰ লগত এইটো আৰু এইপিনে বাৰ্থডে খোৱাহি পাই গ'লোহি এয়া হৈছে ভতিজাটো মই যাৰ কাৰণে কেকটো বনাইছিলোঁ আৰু ভাবিলোঁ ফটো দুকপিমান মাৰি লওঁ চব ব্যস্ত মানে চেলফি চাৰ আৰু মই উঠি আহিছোঁ এতিয়া চেলফি দুকপি অকণমান মাৰি লওঁ আপোনালোকক চব দি দিম আপোনালোকে যদি লয় ল'ব পাৰিব কাপোৰটো হৈছে অৰ্গেঞ্জা আৰু এইটো মণিটো লগাই দিছোঁ এইটো মই অনলাইনে আনিছোঁ কিহৰ পৰা আনিছিলোঁ সেইটো পাহৰিছোঁ মই দি দিম আপোনালোকক বাৰু ফ্লিপকাৰ্ট নহ'লে ফ্লিপকাৰ্টৰ পৰাই আনিছিলোঁ সেইবিলাক কিন্তু বহুত ধুনীয়া হয় কাপোৰটো দেই অকণমান ড্ৰাগ অহা নাই নি কালাৰটো ড্ৰাগ হয় কিন্তু একদম ড্ৰাগ হয় বহুত ধুনীয়া হয় একদম নুনি কাপোৰৰ গতে হয় কাপোৰটো একদম চফ্ট যিটো নুনি সেইটো গতে হয় এইখন চাদৰখন আৰু বহুতে সুধিছিলে চাদৰখন কি জোখত কাটে বুলি সুধিছিলে মই যিহেতু এইখনেই হওক বা চাদৰ এইখনৰ জোখতে শাৰীখন মই কাটি লওঁ শাৰীখনৰ ধুনীয়াকৈ জোখ লৈ পেলাই চাদৰ এখনৰ জোখত কাটি লওঁ আৰু এইখন শাৰীহে আছিলে আকৌ দেই শাৰীৰ পৰা বনোৱা চাদৰ মেখেলা এইখন কাটি লৈ পেলাই আৰু বেছি মানে হেৰি নহয় টান নহয় চাদৰ এখনৰ জোখত শাৰীখন কাটি লৈছোঁ আৰু তাৰপৰাই মই
চাদৰখন বনাইছো আৰু এখন আছে মেখেলাখন এখন আনিছিলো মই শাড়ীৰ শাড়ীৰ পৰা মেখেলাখন বনাইছো এটো মই লিংকটো দি দিম শাড়ী মেখেলাখন পুৰা প্লেন আছে এটো এটা ফলচ লগাই পেলাই দুখন চিলাই দিছো মেখেলাখনো বেছি একো নাই আৰু এটো হৈছে ব্লাউজটো ব্লাউজটো মেখেলাখনৰ কাপোৰটো দি পেলাই আৰু এই শাড়ীখনৰ পৰা অকণমান কাপোৰ ইয়াত লগাই দিছোঁ এইটো পাফ শ্লিপৰ ব্লাউজ চিলাইছোঁ মই ফটো লগাই দিম বাৰু কাপোৰযোৰ পিন্ধা এইটো নন প্ৰেডত চিলাইছোঁ ব্লাউজটো আৰু পাছফালে এডাল ৰছী দিম বুলি ভাবিছোঁ এতিয়ালৈকে দিয়া নাই যদি পিন্ধি অসুবিধা পাওঁ তেতিয়া দিম আৰু কাপোৰযোৰ বিশেষ একো নাই দেখিবলৈ কিন্তু বহুত ধুনীয়া লাগিছে আপোনালোকে এনেকৈ বনাই পিন্ধিব পাৰে একদম কম খৰচত ওলাইছে কাপোৰযোৰ মোৰ আৰু এই লেচটো যে লগাইছোঁ যিটো মণি লেচ সেই লেচটোতে দাম লৈছে 485 নে কিবা লৈছিলে লেচটো কিন্তু সেইটোহে হেভি হয় কিন্তু শাড়ীখনে যিহেতু দুখন শাড়ী দুখন চাদৰ ওলাইছে আৰু এখন পিংখনে দুখন মেখেলা ওলাই আৰু বাঢ়িছে সেই অকণমান ব্লাউজ পিচ এটা সমানত সেয়াই আছিলে আৰু এযোৰ দেখাইছোঁ এইযোৰ এই কাপোৰযোৰ সুধি আছিলে বহুতে কেনেকৈ বনাইছে এই কাপোৰযোৰ আঠা দি বনাইছোঁ বিশেষ একো নাই এটা আঠা পাই এনেকৈ লগোৱা সেই আঠাটো দি বনাইছোঁ এইযোৰ হৈছে মিক্স পাটৰ কাপোৰ হয় এইযোৰ বেলেগৰ হয় আচলতে মোৰ নহয় বেলেগে বনাব দিছে মই আপোনালোকক ভিডিঅ'টো কৰি দেখাই দিছোঁ আৰু কেনেকৈ বনাইছোঁ আৰু ইয়াত দেখিছোঁ এইখিনি আঠাহে দিছোঁ এই আঠাটো ধুলেও পাচন নাযায় আৰু ইমান টেনশ্যন ল'বলগীয়া নাই মই বাৰু এটা চিলাইও মাৰি দিছোঁ আৰু ইয়াতে বগা দহি বাতি দিছোঁ বগা ফুল কৰাৰ কাৰণে বগা দহি বাতি দিছোঁ আৰু বুটাখিনি মই এটা হিচাপত দিছোঁ দেখিছে আপোনালোকে ইয়াত দিছোঁ আৰু ইয়াত দি মাজত দিছোঁ এনেকৈ দিছোঁ বুটাটো মানে এই খালী ঠাইডোখৰ এই ওপৰত এইটো এনেকৈ লগাই দিছোঁ ধৰিব পাৰিছেনে বুটাখিনি কেনেকৈ লগাইছোঁ তেতিয়া মানে বুটাখিনি সৰহতে লাগে আৰু দেখিবলৈ ধুনীয়া লাগে আৰু চাদৰখন একদম সৰু মাছটোতে মই এইটো গেৰ ডিজাইন দিছোঁ এইটো আৰু কাপোৰযোৰৰ আঠাটো আৰু এপ্লিক আৰু এইখিনি যে এপ্লিকখিনি এই এপ্লিকখিনি মই অনলাইনৰ পৰা আনা আৰু ইয়াৰ লিংক মই আপোনালোকক দি দিম ল'লে ল'ব পাৰিব কম বেছি দামৰ নহয় এপ্লিকখিনি এইটো আৰু মেখেলাখনো দেখাই দিছোঁ আপোনালোকক এইখন আছে মেখেলাখন মেখেলাখনৰ তলত এলাইন দি ওপৰলৈ বুটা বুটা দি দিছোঁ এইযোৰ কাপোৰযোৰ আপোনালোকক কৈছোঁ মিক্স পাটৰ হয় বিশেষ একো নাই আৰু এই আঠাটো ধুলে নাযায় কৈ দিছোঁ আপোনালোকক আৰু আঠাটো মই ইয়াত লিংক দি দিম আৰু এনেকৈ ফটো মাৰি দেখাই দিম বাৰু আঠাটো আৰু ইয়াৰ এপ্লিকখিনিও মই আপোনালোকক ফটো মাৰি ইয়াতে দি দিম আপোনালোকে ভিডিঅ'টো খালি ক্লিয়াৰকৈ চাব তেতিয়া গম পাব আচলতে কিছুমানে মোক মেছেজ কৰে মোকৰ হেৰিটো দিয়ক লিংকটো দিয়ক এনেকৈ কিবাকিবি মেছেজ কৰে কিন্তু মই সকলো দিয়েই দিওঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চালে চব পাই যাব আৰু আজি যে আনিছোঁ শাড়ীকেইখন সেয়াই মই চাদৰ মেখেলা বনাবলৈ আনিছোঁ আপোনালোকৰ পাছৰ ভিডিঅ'ত সেয়া দিম মই চাদৰ মেখেলা ভিডিঅ' তেতিয়া পাই যাব আপোনালোকে আৰু কাপোৰকেইযোৰ কেনেকুৱা পালে কমেণ্ট কৰি জনাব একদম কম খৰচত বহুত ধুনীয়া কাপোৰ এযোৰ বনাবলৈ হ'লে মোৰ ভিডিঅ' চাই থাকিব মই দি থাকিম আইডিয়াবিলাক বনাই বনাই পিন্ধিব পাৰিব ধুনীয়া ধুনীয়া চাদৰ মেখেলা আৰু আজি চাওকচোন এযোৰ দেখিছেনে ইয়াৰিংযোৰ মই বনাই পেলাই পিন্ধিছোঁ দেই যদি ভিডিঅ' বিচাৰে মই ইয়েৰিং বনোৱাৰ ভিডিঅ' দিম এযোৰ ভিডিঅ' কৰি থোৱা নাই বা বেলেগ ভিডিঅ' দিম যদি জানিব বিচাৰে কেনেকৈ বনাইছোঁ তেতিয়া দিম কমেণ্ট কৰিব আপোনালোকে আৰু ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিছোঁ কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যিসকলে পোনপ্ৰথমে মোৰ ভিডিঅ' চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব বেল আইকন টল কৰি থ'ব আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনালোকে অতি সোনকালে পাই থাকিব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই